রাষ্ট্র পর্যায়ত উজনি উঠিল গুৱাহাটীৰ জেমছ এণ্ড পিয়াৰ্চনৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়খন। এডুকেশ্যন ৱৰ্ল্ড নামৰ আলোচনীখনে প্ৰদান কৰি অহা ইণ্ডিয়ান স্কুল ৰেকৰ্ডিঙৰ শীৰ্ষত স্থান পালে জেমছ এণ্ড পিয়াৰ্চনে। এই ৰেংকিঙত বিদ্যালয়খনে অসমৰ ভিতৰত দ্বিতীয় স্থান পোৱাৰ বিপৰীতে সৰ্বভাৰতীয় পৰ্যায়ত পাইছে 16 নম্বৰ স্থান। ডি আৰ বৰ্ডিং শাখাত দেশৰ ভিতৰতে এই ৰেংকিঙৰ 16 নম্বৰ স্থানত এতিয়া গুৱাহাটীৰ জেমছ এণ্ড পিয়াৰ্চন স্কুল। শনিবাৰে নতুন দিল্লীৰ পঞ্চতৰকাযুক্ত ললিত হোটেলত আয়োজন কৰা অনুষ্ঠানত জেমছ এণ্ড পিয়াৰ্চন কৰ্তৃপক্ষক সন্মান প্ৰদান আৰু স্বীকৃতি দিয়ে এডুকেশ্যন ৱৰ্ল্ডে। জেমছ এণ্ড পিয়াৰ্চনৰ অধ্যক্ষ জে এন দাসে এডুকেশ্যন ৱৰ্ল্ডৰ পৰা সন্মান গ্ৰহণ কৰে। আমাৰ স্কুলে জেমছ এণ্ড পিয়াৰ্চনে ছেকেণ্ড স্কুল বহিছিল পৰে, সঁচাকৈ মই আনন্দিত হৈছো আৰু এইটো মোৰ জীৱনত হয়তো আমাৰ স্কুলৰ পিছত জেমছ এণ্ড পিয়াৰ্চন এইটো ৰিকগনাইজ কৰি ৰিকগনাইজেশ্যন পাইছো। মোৰ কঠিন কামৰ কষ্টৰ বিনিময়ত মই যিখিনি আজি এই পৰ্যায়টো পাইছো তাৰ ৰিকগনাইজেশ্যন পাইছো। ইয়াৰ পিছত মই যথেষ্ট আনন্দিত হৈছো যেন আজিৰ পৰা আকৌ মই ভাল কাম কৰিবলৈ, স্কুলখন ইম্প্ৰুভ কৰিবলৈ যথেষ্টখিনি কষ্ট কৰিবলৈ উৎসাহ পাইছো, প্ৰেৰণা পাইছো ৰাইজৰ পৰা। আই উড ৰিয়েলি লাইক টু কংগ্ৰেচুলেট দি মেনেজমেণ্ট, দি প্ৰিন্সিপাল, দি ষ্টাফ, দি ষ্টুডেণ্টছ অফ দি স্কুল, those who have contributed in making this school number 2, not only in the state of Assam, but we have also got the All India Rank 16 in the Daygum Boarding category. Thank you so much to all of you. It is really a moment of pride.